মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়ালৈকে আমি ব্যৱহাৰ কৰা সংখ্যাবোৰ হিন্দু আৰবীয় সংখ্যা প্ৰণালীৰ অন্তৰ্গত সংখ্যা লিখাৰ আৰু এটা পদ্ধতি হ'ল ৰোমান সংখ্যা প্ৰণালী তালিকাত তোমালোকে দেখা পাইছা হিন্দু আৰবীয় সংখ্যা আৰু ৰোমান সংখ্যা 1 কেনেদৰে লিখা হৈছে 2 কেনেদৰে লিখা হৈছে 3 কেনেদৰে লিখা হৈছে এনেকৈ 1000 লৈকে সংখ্যাখিনি ৰোমান সংখ্যা প্ৰণালীত কেনেদৰে লিখা হৈছে 1000 টো এম আখৰেৰে বুজোৱা হৈছে 500 টোক ডি আখৰেৰে বুজোৱা হৈছে 100 টোক সি আখৰেৰে বুজোৱা হৈছে 50 ক এল আখৰেৰে বুজোৱা হৈছে আৰু 10 ক এক্স আখৰেৰে বুজোৱা হৈছে তোমালোকে এটা কথা মন কৰিব লাগিব যে আমাৰ হিন্দু আৰবীয় সংখ্যা প্ৰণালীত শূন্যৰ ব্যৱহাৰ আছে কিন্তু ৰোমান সংখ্যা প্ৰণালীত কোনো শূন্যৰ ব্যৱহাৰ নহয় এইখিনি কথা তোমালোকে মন কৰিব লাগিব আৰু মনত ৰাখিব লাগিব যদি প্ৰশ্ন আহে যে কোন সংখ্যা প্ৰণালীত শূন্যৰ ব্যৱহাৰ নাই তুমি কৈ দিব লাগিব যে ৰোমান সংখ্যা প্ৰণালীত শূন্যৰ কোনো ব্যৱহাৰ নাই ৰোমান সংখ্যা লিখিবলৈ হলে কিছুমান নিয়ম নীতি মানি চলিব লাগে এইবিলাক আমি এতিয়া আলোচনা কৰিবলৈ চেষ্টা কৰিম 1 নম্বৰ নিয়মটো হৈছে কোনো এটা প্ৰতীক 3 বাৰতকৈ অধিক পুনৰাবৃত্তি নঘটে কিন্তু VLDৰ কেতিয়াও পুনৰাবৃত্তি নহয় তাৰ পিছৰ নিয়মটো হৈছে একেটা প্ৰতীক যিমানবাৰ পুনৰাবৃত্তি হয় সিমানবাৰ তাৰ মান যোগ হয় 3 নম্বৰ নিয়মটো হৈছে ডাঙৰ প্ৰতীকৰ সহাতে সৰু প্ৰতীক থাকিলে সৰু প্ৰতীকৰ মান ডাঙৰ প্ৰতীকৰ লগত যোগ হয় 4 নম্বৰ নিয়মটো হৈছে ডাঙৰ প্ৰতীকৰ বাওঁ হাতে সৰু প্ৰতীক থাকিলে সৰু প্ৰতীকৰ মানটো বিয়োগ হয় 5 নম্বৰ নিয়মটো হৈছে VLD প্ৰতীক তিনিটা কেতিয়াও প্ৰতিটোতকৈ ডাঙৰ প্ৰতীকৰ বাওঁ হাতে নবহে অৰ্থাৎ VX শুদ্ধ নহয় XV হে শুদ্ধ 6 নম্বৰ নিয়ম হৈছে আয়ক কেৱল 5 আৰু Xৰ পৰাহে বিয়োগ কৰা হয় Xক কেৱল L M আৰু Cৰ পৰাহে বিয়োগ কৰিব পাৰি Cক কেৱল D আৰু Mৰ পৰাহে বিয়োগ কৰা হয় 7 নম্বৰ নিয়মটো হৈছে যদি এটা সৰু প্ৰতীক দুটা ডাঙৰ প্ৰতীকৰ মাজত থাকে তেন্তে সেই সৰু প্ৰতীকটো তাৰ সোঁহাতে থকা ডাঙৰ প্ৰতীকটোৰ পৰা বিয়োগ কৰা হয় 8 নম্বৰ নিয়মটো হৈছে কোনো এটা প্ৰতীকৰ ওপৰত পথালিকৈ এডাল আঁচ দিলেই ই সেই প্ৰতীকৰ মান 1000 গুণ বঢ়াই দিয়ে এই নিয়মকেইটা আমি ভালকে মনোযোগ দি পঢ়িব লাগিব বা মনত ৰাখিব লাগিব তেতিয়াহ'লে আমি ৰোমান সংখ্যা প্ৰণালী আৰু হিন্দু আৰবীয় সংখ্যা প্ৰণালীৰ মাজত আমি সমমানৰ সংখ্যাখিনি অতি সহজে লিখিব পাৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল হিন্দু আৰবীয় সংখ্যা প্ৰণালী আৰু ৰোমান সংখ্যা প্ৰণালী সম্পৰ্কে ইতিমধ্যে তোমালোকে অৱগত হৈছে আৰু হিন্দু আৰবীয় সংখ্যা ৰোমান সংখ্যালৈ ৰূপান্তৰিত কৰিবৰ কাৰণে বা ৰোমান সংখ্যাক হিন্দু আৰবীয় সংখ্যালৈ ৰূপান্তৰিত কৰিবৰ কাৰণে কিছুমান নিয়ম নীতি সম্পৰ্কেও অৱগত হৈছা এইখিনি কথা মনত ৰাখি তোমালোকৰ পৃষ্ঠা নম্বৰ 20 ক্লাস 8 ম্যাথমেটিক্সৰ পেজ নম্বৰ 20 ত কিছুমান সংখ্যা দিয়া হৈছে হিন্দু আৰবীয় সংখ্যা এই হিন্দু আৰবীয় সংখ্যাখিনিক আমি ৰোমান সংখ্যাত লিখিব লাগে তোমালোকে চোৱা ইয়াতে কিছুমান হিন্দু আৰবীয় সংখ্যা আছে আৰু তাৰে আমি ৰোমান সংখ্যাত ৰূপান্তৰ কৰিছো তোমালোকে চোৱা 49 কেনেকৈ লিখা হৈছে 40 + 9 তো 40 এনেকৈ তাৰমানে 50 - 10 40 + 9 এটো হল আমাৰ XLIX এটো হল আমাৰ কি 49 বুজাইছে তোমালোকে সংখ্যাখিনি লিখাৰ টেকনিকটো মনত ৰাখিবা 91 90 + 1 90 মানে কি XC C মানে 100 X মানে 10 100 - 10 90 হল +1 XCI এটো হল আমাৰ 91 বুজাইছে 206 200 + 6 CC মানে কি C মানে 100 এটো মানে 100 তো 100 100 200 + 6 CCVI এই সংখ্যাটো আমাক কি কৈছে 206 বুজাইছে 587 500 + 50 + 30 + 7 DL D মানে কিমান তোমালোকে ইতিমধ্যে গম পাইছা D4 কি মানে D বুজায় 500 আৰু L হল কি এটো L মানে 50 বুজি পাইছা তো 500 + 50 10 10 10 3 বাৰ 10 50 3 বাৰ 10 80 হল +7 তো 557 মনত থাকিব 1490 1490 তো 1000 মানে কি M আৰু CD মানে এটো 400 D মানে কিমান 500 C মানে 100 তো 500 - 100 400 হল প্লাস এটো 100 - 10 90 তো এটো হল MCDXC এটো হল আমাৰ 1400 কি বুজাইছে 90 বুজাইছে 1449 কেনেকৈ লিখা হয় 1449 1000 মানে M CD মানে 400 এটো হল কিমান জানানে L - X তাৰ মানে L ৰ পৰা X বিয়োগ করলে 50 ৰ পৰা 10 বিয়োগ কৰিলে 40 হয় আৰু 9 49 এটো তোমাৰ এটো বুজাইছে তো মনৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে অলপ মনোযোগ দিবা 2019 2000 + 19 তো 2000 ক 1000 1000 2000 এটো হল 19 5000 কেনেকৈ বুজা হয় 5000 মানে কি তোমালোকে নিশ্চয় জানা 5 সংখ্যাটো এনেকৈ লিখা হয় 5
এটো এনেকে লিখা হয় তো আমাৰ নিয়মত আছে যে কোনো সংখ্যাক যেটো আখৰেৰে বুজা হয় তাৰ ওপৰত এটা আঁচ টানি দিলে এটো 1000 গুণ বৃদ্ধি হৈ যায় তাৰ মানে ইয়াৰ ওপৰত আঁচ টানি দিলে কিমান হৈ যাব এটো 5 to 5000 হৈ যাব তাৰ মানে এটো 5000 হলে এটো আঁচ টানি দিলে হৈ যায় তাৰ মানে এটো 5000 বুজাইছে 6000 ঠিক 6 এর ওপৰত আঁচ টানি দিলে বুজায় 7000 ঠিক 7 এর ওপৰত আঁচ টানি দিলে বুজায় তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল 1000 লিখাটো বৰ ইজি আমি সিম্পল 1000 কেনেকে লিখো m আখৰেৰে কিন্তু 2000 লিখিবলৈ হলে কেনেকে লিখো এনেকে 2m লিখিব পাৰো বা সেই সংখ্যাটোৰ ওপৰত আঁচ টানি দিলেও হৈ যায় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোকে বুজি পাইছা ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবা